এবছৰীয়া হল গোপাল। আনন্দ উলাহৰ মাজেৰে পালন গোপালৰ জন্মদিন। জন্মদিনত সাজু কৰা হল ফ্ৰিটজ কেক। জন্মদিনত জ্যেষ্ঠজনৰ আশীষ ললে এবছৰীয়া গোপালে। গোপাল কাজিৰঙাৰ এটি কণমানি হাতী পোৱালি। শুকুৰবাৰে এবছৰত ভৰি দিলে গোপালে। জন্মদিনটোত উলাহত ততনাই গোপালৰ। জ্যেষ্ঠজনৰ পৰা আশীষ ল'বলৈ ইটোৰ পিছত সিটো হাতীৰ কাষ চাপিল গোপাল। সুৰেৰে মূৰত বোলাই মৰম কৰি গ'ল প্ৰতিটো হাতীও। আনন্দৰ এই ক্ষণটো অধিক ৰঙীন কৰি তুলিবলৈ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কৰ্মচাৰীয়ে আগবঢ়াই দিলে কেকৰ আকাৰত সজোৱা সুস্বাদু ফল মূলৰ সম্ভাৰ। গোপালৰ জন্মদিনৰ মুহূৰ্তটোত আনন্দৰ অংশীদাৰ হল কণ কণ ছাত্ৰ ছাত্ৰী। এইটো এটা আক্ষৰিক অৰ্থত আমি উদযাপন কৰিছোঁ, কাৰণ হাতী আৰু মানুহৰ মাজত যি সংঘাত সৃষ্টি হৈছে কিছুদিন বিগত কিছুদিন ধৰি, তাক প্ৰশমিত কৰিবলৈ আমি কিছু চেষ্টা কৰিছোঁ, মানুহৰ মাজত যাতে এটা সজাগতা আহে। বিগত বৰ্ষৰ আগষ্ট মাহত কাজিৰঙাৰ বানত মাকৰ সৈতে উটি আহিছিল গোপাল। জন্মৰ নিৰ্দিষ্ট সময়তকৈ প্ৰায় তিনি মাহৰ আগতে জন্ম হোৱা গোপালৰ শাৰীৰিক অৱস্থা আছিল অতি গুৰুতৰ। সদ্যজাত গোপালক সুস্থ কৰি তোলাটোক এক প্ৰত্যাহ্বান হিচাপে লৈছিল চিকিৎসকে। অৱশেষত চিকিৎসক দেৱব্ৰত ফুকনৰ প্ৰচেষ্টাত তথা বিষয়া কৰ্মচাৰীৰ সহযোগত ক্ৰমাৎ সুস্থ হৈ উঠিল কণমানি হাতী পোৱালিটো। জুলীয়া আহাৰৰ পৰা গোটা খাদ্য খাবলৈ আৰম্ভ কৰা মৰমৰ হাতী পোৱালিটোক নাম দিয়া হৈছিল গোপাল। শুকুৰবাৰে এই মৰম লগা গোপালে সম্পূৰ্ণ কৰিলে এটা বছৰ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাগৰি বনাঞ্চলত কণ কণ ছাত্ৰ ছাত্ৰীক লৈ উদযাপন কৰা হল গোপালৰ এবছৰীয়া জন্মদিন। হাতীটো যেতিয়া জন্ম হৈছিলে তাৰ প্ৰি মেচিয়'ৰ বাৰ্থ হৈছিলে, তাৰপিছত আমি তাক মাকৰ যিহেতু মিল্ক লেট ডাউনটো কম আছিলে আমি তাক ছাপ্লিমেণ্ট দিয়া হৈছিলে, মিল্ক ছাপ্লিমেণ্টছ। আজি যিটো আমি চেলিব্ৰেট কৰিছোঁ বাৰ্থডে'টো, এইটো অসমত ফাৰ্ষ্ট টাইম হৈছে, খুব আমি আনন্দিত হৈছোঁ, আজি গোটেইখিনি মানুহক মাতিছোঁ ওচৰত দি আছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বিষয়া কৰ্মচাৰী তথা পশু চিকিৎসকৰ নেৰানেপেৰা যত্ন আৰু চিকিৎসাৰ অন্তত নতুন জীৱন লাভ কৰা গোপালক শুভেচ্ছা আৰু উপহাৰেৰে উপচাই দিলে কণমানি ছাত্ৰ ছাত্ৰীসকলে। সম্প্ৰতি ৰাজ্যৰ লগতে দেশৰ বিভিন্ন প্ৰান্তত হাতী মানুহৰ সংঘাত চলি থকাৰ সময়ত হস্তিকুলৰ প্ৰতি সহিষ্ণু হ'বলৈ এই জন্মদিন উদযাপনে এক যোগাত্মক বাৰ্তা বহন কৰিব বুলি আশা কৰিছে উদ্যানখনৰ বিষয়া কৰ্মচাৰীয়ে। কাজিৰঙাৰ পৰা বিতুপন মাঝিৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।